আছে মণি বাবু আছে আৰু বাবু বাইদেউ অলপ সময় যদি আছে আৰু দুদু হাত গেলি তাহাঁতৰ লগত গুচি হ'ব যিয়ে নহওক পুদুৰ লাটৰ পৰা কোনোবা এটা থাকিব লাগিব পানী একদম তলটোৰ পৰা কোনোবা এটা চানৰ লগত থাকিব লাগিব আৰু বাপে থাকিব তিনিটা থাকিব আৰু মানে বাবু বেছি আছে চিকিৎসা ভাল হ'ব লাগিলে নহয় পৰীক্ষা গেলা হৈ গৈছে নহয় পৰীক্ষা গেলাৰ এতিয়া ৰিপৰ্ট গেলা ডাক্তৰ এই গুৱাহাটী আহি পেলাই ডাক্তৰে চাব তাৰমানে ৰিপৰ্ট প্ৰায় 12খানমান পৰীক্ষাৰ ৰিপৰ্ট আহি পাইছে আৰু আমি আমাৰ মানুহে নাজানো বুজিছে না ডাক্তৰে গম পাব কি আৰু দুখনমান এখন 3 দিন পিছত এখন 5 দিন পিছত আছে আৰু নদীত গাড়ী চলি আছে মানে বহু ধৰণৰ পৰীক্ষা চিকিৎসা চলিব ভাল আলোচনা আছে ডাক্তৰে কৈছে ছাৰ নাথিব